কুকুরে কামুড়েছে ইসলামপুরত। তারপরে মই ঘরলৈ গৈ আছিলোঁ, ঘরলৈ গৈ থাকোঁতে মোৰ দুৱাৰ মুখতে কুকুৰটো মানে ঘপনেকি কামুৰি দিছে। কামুৰি দিয়াৰ পিছত তেওঁ ওলাই গৈছে। এতিয়া ইয়াতে কোৱামতে বাইদেৱে কৈছে 12 জনমান হ'ব বুলি কৈছে। কৰিমচকতো আছে, কৰিমচকৰ ইছলামপুৰ এনেকৈ মিলে 12 জনমান হ'ব। ধানবজাৰ এওঁ আছে, ধানবজাৰত 12 জনমান হ'ব বুলি বাইদেউ কৈছে আৰু। যাক ন এটা এটা কুকুৰ গম নাপাওঁ সেইটো, কিন্তু মই মোক এটা কামোৰ কুকুৰ কৰিছে, সেইটো হ'ল ৰঙা কুকুৰ। মই ঘৰলৈ গৈছোঁ, ঘৰৰ দুৱাৰ মুখতে কামুৰিছে। বাকীবিলাক সেইটো গম নাপাওঁ, সেইটো বাইদেউ গম হ'ব। এই মঙলদ শান্তিপুৰ ধানবজাৰ নেতাৰ তাৰমানে মই চব্জি ব্যৱহাৰ কৰোঁতো মালখিনিত মেলি দি অলপ পানী আনিব গৈছোঁ, এই ওচৰত গৈছে এনেকৈ ঘপকৈ কামুৰি দিলে। এই পিছে ইয়াত আহিলোঁ কিবা কিবি দিলে, যিটো মোৰ হাতত পইচা নাই, ঘৰৰ পৰা পইচা আনিলোঁ, এতিয়া ইঞ্জেকশ্যন দিয়াই নাই, ইয়াৰ পৰা ইঞ্জেকশ্যন লৈ দি গুচি যাম। হয়, এইটো বটাবাৰীৰ, ই ই ঘাইল বেছি হৈছে এই ভৰিতে ভৰিতে। মই দেখাত মানে মোৰ লগৰ এটা এটা আছিল, মই লৈ দুটা আৰু বাকী মানে 12-13টা এনেকুৱা হ'ব আৰু হিচাপ সিহঁতে দিব পাৰিব। পখৰা ৰঙৰ কুকুৰ পগলা নে কি আমি কামুৰিছে গুচি গ'লে, এতিয়াতো মইতো পৰি থাকিলোঁ, এতিয়া পেইন কৰি থাকে, এতিয়া পগলা নে কি এইটোতো মই ক'ব নোৱাৰোঁ।